Hello students, কি খবৰ সকলো আশা কৰো সকলোৰে ভালে আছে তো পলিটিৰ পুনৰ সেশনটো লৈ আপোনালোকৰ মাজত আহি গৈছো আকৌ আমি আজিৰ পৰা পলিটি অলপকে পঢ়িবলৈ স্টাৰ্ট কৰিম যেহেতু জেডব্লিউ এক্সাম সমূহ আহি আছে তো জেডব্লিউ এক্সামত এই পলিটিৰ সেকশনৰ পৰা বহুতখিনি কোৱেশ্চন আহা দেখিবলৈ পোৱা যায় গুৱাহাটী হাই কোৰ্টৰ তাৰ লগতে আপোনালোকে এডিআৰই হৈ যাওক বা অন্য যিসমূহ এক্সাম আছে তাতো এই পলিটি সেকশনৰ পৰা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন কিছুমান আহা দেখিবলৈ পোৱা যায় পৰিচিতা গুড আফটাৰনুন স্যাৰ ওকে ওয়েটিং ফৰ ইউ গুৰুজি ওকে হেল্ল' স্যাৰ গুড ইভিনিং everyone good evening Samsung ঠিক আছে তো বেছি পলম নকৰো বলা সেশনটো আজি কি কৰো স্টাৰ্ট কৰি দিও আৰু প্ৰথম কোৱেশ্চনটো লৈ আমি আগবাঢ়ো কি আছে প্ৰথম কোৱেশ্চনটো the word secular inserted into the constitution of India সংবিধানত ধৰ্ম নিৰপেক্ষ শব্দটো অন্তৰ্ভুক্ত কৰা হৈছিল কোনটো এমেন্ডমেন্টৰ জৰিয়তে কোনটো এমেন্ডমেন্ট let's get started guruji yes let's get started okay কোনটো amendment 44 amendment act 52nd amendment act 42nd amendment act ইয়াতো 34 amendment act কি হ'ব ইয়াৰ answer 42 amendment act বুলি কৈছে 42 নে 44 42 নে 44 42nd amendment act okay b বুলি কৈছে b c কোনটো হ'ব ইয়াৰ এনসাৰ কোনটো হ'ব c obviously কি হ'ব 42nd amendment act 1976 ৰ জৰিয়তে 42nd amendment act 1976 ৰ জৰিয়তে এই যি আমাৰ সেকুলাৰ শব্দটো আছিল এই সেকুলাৰ শব্দটো ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰা হৈছিল গতিকে কি হ'ব 42nd amendment act 1976 কি আছে আমি পঢ়ি চাওঁ এবাৰ the word secular was inserted into the constitution of India by the 42nd Constitutional Amendment Act 1976. This amendment added socialist and secular to the preamble. আৰু কি word ইয়াতে তোমালোকৰ অন্তৰ্ভুক্ত কৰা হৈছিল বুলি যদি ক'ব বিচাৰো তেন্তে আমি ক'ব পাৰো যে ইয়াতে তোমালোকৰ socialist secular এই যি শব্দ আছিল এই যি শব্দ কেইটা তোমালোকৰ আমাৰ প্ৰিএম্বলত অন্তৰ্ভুক্ত কৰা হৈছিল কি শব্দ কলো socialist মানে কি socialist মানে কি ইয়াৰ অসমীয়াটো জনোৱা কি হ'ব socialist মানে and secular ঠিক আছে socialist and secular যি শব্দ আছিলে সেই শব্দ দুটা also mini constitution of India yes এই যি socialist and secular যি শব্দ দুটা আছিলে সেই শব্দ দুটা তোমালোকৰ কোনটো 1976 42nd Constitution Amendment Actৰ জৰিয়তে আমাৰ ভাৰতবৰ্ষৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল আৰু কি কৈছে যে changing the description of India from a sovereign democratic republic to a sovereign socialist secular democratic republic এই যি প্ৰিএম্বলত এটা বস্তু চেঞ্জ কৰি দিয়া হৈছিল কি কৈছিলে তাৰ এটা ডেসক্ৰিপচন চেঞ্জ কৰিছিলে ভালকে মনত ৰাখিবা sovereign democratic republic to sovereign socialist secular democratic republic বুলি চেঞ্জ কৰা হৈছিলে কি কলো যে আমাৰ এটা ডেসক্ৰিপচন চেঞ্জ কৰা হৈছিল কি ডেসক্ৰিপচনটো কি আছিল sovereign democratic republic আৰু যাক চেঞ্জ কৰি পেলে কি কৰা হৈছিল sovereign socialist democratic republic যাক আমি পৰিচিতাই যেনেকৈ কৈছে যাক আমি ইয়াক মিনি কনস্টিটিউশন বুলি আমি ক'ব পাৰো মিনি কনস্টিটিউশন বুলি আমি যাক ক'ব পাৰো এই যি 42nd Amendment Act 1976 আৰু কাৰ দিনত হৈছিল ইয়াতে তোমালোকে কোৱা যে কাৰ দিনত হৈছিল এই 42nd Amendment Act 1976 কাৰ দিনত হৈছিল
কাৰ কোন গৰাকী প্ৰধানমন্ত্ৰী আছিল যাৰ দিনত এই 1976 42nd এমেণ্ডমেণ্ট এক্ট 42nd এমেণ্ডমেণ্ট এক্ট 1976 যি তোমালোকৰ কনষ্টিটিউচন এমেণ্ডমেণ্ট হৈছিল কাৰ দিনত হৈছিলে কাৰ দিনত এনসাৰ আহি যাব লাগে কাৰ দিনত হৈছিলে কাৰ দিনত ইন্দিৰা গান্ধীৰ দিনত এই ইন্দিৰা গান্ধীৰ দিনত এই কনষ্টিটিউচন এমেণ্ডমেণ্ট এক হৈছিল সেকুলাৰ শব্দৰ অৰ্থ কি আছিলে সেকুলাৰ শব্দৰ অৰ্থ আছিলে নো অফিচিয়েল ৰিলিজন ভাৰতবৰ্ষৰ কোনো অফিচিয়েল ৰিলিজন নাথাকিব আৰু সকলো ৰিলিজন সকলো ধৰ্মকে ইকুৱেলি চোৱা হ'ব বুলি আমাক কোৱা হৈছিলে সকলো ধৰ্মকে কি ইকুৱেলি চোৱা হ'ব বুলি কৈছিলে যোন আহিছা এবাৰ কমেন্ট সেকশনৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰা আৰু লগতে এই সেশনটো লাইক কৰি দিবা ঠিক আছে পলিটিৰ যি সেশন তোমালোকৰ কাৰণে মই সদায় আনি থাকিম তো গতিকে এই সেশনটো তোমালোকে লাইক কৰি দিব লাগে বলা নেক্সট কোৱেশ্চনলৈ আগবাঢ়ো The two provisions of the Constitution of India that most clearly express the power of judicial reviewer ভাৰতৰ সংবিধানৰ দুটা বিধান যি ন্যায়িক পুনৰীক্ষণৰ ক্ষমতা আটাইতকৈ স্পষ্টভাৱে প্ৰকাশ কৰে কোন কেইটা আৰ্টিকলত ইয়াৰ বিষয় আছে আৰ্টিকল 21 446 আৰ্টিকল 32 226 আৰ্টিকল 44 and আৰ্টিকল 152 and আৰ্টিকল 17 and আৰ্টিকল 143 কি হ'ব ইয়াৰ এনসাৰ কি হ'ব কি কৰা হৈছে ভাৰতবৰ্ষৰ সংবিধানৰ দুটা বিধান যি ন্যায়িক পুনৰীক্ষণৰ ক্ষমতা আটাইতকৈ স্পষ্টভাৱে প্ৰকাশ কৰা হৈছে ৰিটছৰ বিষয়ে আমি পঢ়ি আহিছিলো কোন কেইটা ৰিটছত হাই কোৰ্টৰ ৰিটছ আৰু সুপ্ৰিম কোৰ্টৰ ৰিটছৰ বিষয়ে কোন কেইটা আৰ্টিকলত পঢ়িছো সবে কৈ আছে ডি অবিয়াসলি বি আৰ্টিকল 32 আৰু আৰ্টিকল 226ত আমি এই ৰিটছৰ বিষয়ে পঢ়ি আহিছো সুপ্ৰিম কোৰ্টে আৰ্টিকল 32ৰ জৰিয়তে কি ৰিটছ বা লেখ উপস্থাপন কৰিব পাৰে ৰিটছ অসমীয়াত কি কয় লেখ উপস্থাপন কৰিব পাৰে কিন্তু ইয়াতে এটা তেওঁলোকৰ কি আছে এটা তেওঁলোকে এটা সীমাবদ্ধতা আছে সেই সীমাবদ্ধতাটো হ'ল সুপ্ৰিম কোৰ্টে কেৱল ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰতহে এই ৰাইটছৰ ফাণ্ডামেণ্টেল ৰাইট যদি কিবা কাৰণত যদি মানে কি হৈছে যদি ফাণ্ডামেণ্টেল ৰাইটছ কোনো কিবা যদি তেনেকুৱা ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত কিবা কুৱেশ্যন আহি পৰিছে তেতিয়াহে এই ৰিটছ তেওঁলোকে প্ৰদান কৰিব এই ৰিটছ তেওঁলোকে কি কৰিব পাৰে উপস্থাপন কৰিব পাৰে লেখ উপস্থাপন কৰিব পাৰে ৰিটছ প্ৰদান কৰিব পাৰে কিন্তু হাই কোৰ্টৰ আৰ্টিকল 226ত কি কৈছে আৰু কেৱল ফাণ্ডামেণ্টেল ৰাইটছেই নহয় অন্য বিষয়টো অন্য যি আইনী প্ৰক্ৰিয়া আছে তাতো কি কৰিব পাৰে তাতো এই ৰিটছ প্ৰদানৰ ক্ষমতা হাই কোৰ্টক প্ৰদান কৰা হৈছে আৰ্টিকল 32 সুপ্ৰিম কোৰ্টত আৰু আৰ্টিকল 226ত আমাৰ যি হাই কোৰ্ট আছে আমাৰ উচ্চ ন্যায়ালয় আছে সেই উচ্চ ন্যায়ালয়ক ৰিটছ প্ৰদান কৰাৰ ক্ষমতা প্ৰদান কৰা হৈছে ইয়াতে কেৱল ডিফাৰেন্স এটাই সুপ্ৰিম কোৰ্টে কেৱল ফাণ্ডামেণ্টেল ৰাইটছ উলংঘা হলেহে এই ৰিটছ প্ৰদান কৰিব পাৰে কিন্তু হাই কোৰ্টে ফাণ্ডামেণ্টেল ৰাইটছৰ লগতে অন্য যি আইনী প্ৰক্ৰিয়াসমূহ আছে আইনৰ ভিতৰৰ পৰা যি প্ৰক্ৰিয়াসমূহ আছে সেই তাৰ ওপৰতো ৰিটছ প্ৰদান কৰিব পাৰে বুলি আমাক কৈছে ওকে ঠিক আছে আৰু এই কি কোৱা হয় এই ৰিটছক হাৰ্ট অফ দা ইণ্ডিয়ান কনষ্টিটিউচন বুলি কোনে কৈছে আমাৰ বি.আৰ. আম্বেদকাৰ সাহাবে কৈছে যে এয়াই হৈছে আমাৰ যি ৰিটছ হয় আৰ্টিকল 32 যি আছে হেয়া হৈছে আমাৰ কি হাৰ্ট অফ দা ইণ্ডিয়ান কনষ্টিটিউচন ঠিক আছে ওকে ইয়াতে সেই সেমে কোৱা হৈছে the two provision of the Indian Constitution that most clearly express the power of judicial review are article 32 which grants the Supreme Court to power enforce fundamental rights and article 226 which grants the high court the same power বুলি আমাক কৈছে ঠিক আছে যোন আহিছে এবাৰ লাইক কৰি দিবা ঠিক আছে হাৰ্ট এণ্ড সোর yes
স্যার B.R. আম্বেদকাৰে কৈছিল হাৰ্ট এণ্ড সোল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কাক কোৱা হৈছিলে এই আৰ্টিকল 32 য'ত আমাৰ ৰিটছৰ বিষয়ে লেখ উপস্থাপন অসমীয়া লেখ উপস্থাপন বুলি কয় সেই লেখ উপস্থাপনৰ বিষয়ে কোৱা হৈছিল ওকে নেক্সট কোৱেশ্চন কৰা an emergency under article 352 of the Indian Constitution of India can declared only during ভাৰতৰ সংবিধানৰ অনুচ্ছেদ 352 অধীনত জৰুৰীকালীন অৱস্থা ঘোষণা কেতিয়া কৰিব পাৰি কোন সময়ছোৱাত কৰিব পাৰে বুলি কৈছে কোন সময়ছোৱাত কৰিব পাৰে বুলি কৈছে কি কৈছে war external aggression and internal disturbance আৰু কি কৈছে war external aggression and armed rebellion okay আৰু কি বুলি কৈছে financial instability in country failure of constitutional machinery in the state কোনটো হ'ব ইয়াৰ option A বুলি কৈছে হয় জানো option A কি হ'ব পাৰে war external aggression or internal disturbance war external aggression or armed rebellion আৰু কি কৈছিলে failure of constitutional emergency machinery in the state financial instability মানে যদি অৰ্থনৈতিক সংকট হয় তেতিয়া ই হ'ব বুলি কৈছে B বুলি কৈছে পৰিচিতাই কোনোবাই কৈছে A কি হ'ব ইয়াৰ এনসাৰ কি হ'ব obviously কি হ'ব B হ'ব A internal disturbance যেটো শব্দ আছিল তাক ৰিপ্লেস কৰা হৈছিল কিহৰ দ্বাৰা ৰিপ্লেস কৰা হৈছিল armed rebellion কেতিয়া কৰা হৈছিল এটো সোয়া আর্টিকেল part 18 আর্টিকেল 350 পৰা 360 ভিতৰত কি আছে যি আমাৰ ইমার্জেন্সি প্ৰভিজনৰ কথা কোৱা হৈছে part 18 আর্টিকেল 352 পৰা 360 ভিতৰত আমাৰ এই যি ইমার্জেন্সি প্ৰভিজনৰ কথা কোৱা হৈছে president declared same when security of India threatened by war and external aggression যাক external emergency বুলি কোৱা হৈছে আৰু armed rebellion যাক internal emergency বুলি কোৱা হয় এই internal disturbance যেটো শব্দ আছিলে তাক কি কৰা হৈছিল armed rebellion এলৰ কি কৰা হৈছে rebellion মানে কি অস্ত্ৰ বিদ্ৰোহ হেতুলৈ কি কৰা হৈছিল হেতুলৈ তাক পৰিৱৰ্তন কৰা হৈছিল কেতিয়া কৰা হৈছিল জি 44 Constitutional Amendment Act 44 Constitutional Amendment Act কেতিয়া আনা হৈছিল 1976 44 Constitutional Amendment Act য'ত এটো কথা কোৱা হৈছিল যে য'ত কি কোৱা হৈছিল 44 Constitutional Amendment Act তাত কোৱা হৈছিল তাত এই জি ইন্টাৰনেল ডিস্টাৰবেন্স ওয়াৰ্ডটো আছিল তাক ৰিপ্লেস কৰা হৈছিল কিহৰ দ্বাৰা তাক ৰিপ্লেস কৰা হৈছিল আমাৰ আৰ্ম ৰিবেলিয়ন হেতু তোমালোকে মনত ৰাখিবা ঠিক আছে কিহৰ দ্বাৰা কৰা হৈছিল আৰ্ম ৰিবেলিয়ন ওকে yes okay 76 44 amendment 78 ঠিক আছে 1978 ঠিক আছে 1978 okay ঠিক আছে কি কৰা হৈছিল 44 কনস্টিটিউশন এমেন্ডমেন্ট এক্ট 1978 ৰ জৰিয়তে কি কৰা হৈছিল এই জি ইন্টাৰনেল ডিস্টাৰবেন্স ওয়াৰ্ডটো আছিল তাক আৰ্ম ৰিবেলিয়নলৈ কি কৰা হৈছিল ৰিপ্লেস কৰা হৈছিল বুলি কৈছে ওকে 76 ওলাই গৈছিল 78 হয় ঠিক আছে 78 হয় ওকে ঠিক আছে the fourth schedule of the constitution India deals with ভাৰতৰ সংবিধানৰ চতুৰ্থ অনুসূচীত উল্লেখ কৰা হৈছে provision related to the administration of tribal areas or যি পৰিচালনা আছে যি administration আছে তাৰ ওপৰত কোৱা হৈছে allocation of seats in the council of states আমাৰ যি ৰাজ্যসভা আছে তাত seat allocation ৰ বিষয়ে fourth schedule ত কোৱা হৈছে union list state list and concurrent list ৰ বিষয়ে কোৱা হৈছে নে language language আছে ইউনিয়ন অফ ইন্ডিয়াৰ যি language আছে languagesৰ বিষয়ে ভাষাৰ বিষয়ে কোৱা হৈছে কোনটো হ'ব ইয়াৰ অপচন কি হ'ব ওকে বি বুলি কৈছে ওকে obviously কি হ'ব ইয়াৰ আনসাৰ কি হ'ব allocation of seats in the council of India কি কৈছে fourth schedule ত আমাৰ যি ৰাজ্যসভা আছে সেই ৰাজ্যসভাত যি seat allocation যি আসন বিতৰণৰ বিষয়ে আমকত কোৱা হৈছে এই যি আমাৰ fourth schedule আছে সেই fourth schedule আসন বিতৰণৰ বিষয়ে আমাক কৈছে আসন যি আছে আসন বিতৰণ বা আসনৰ ভাগ বতৰাৰ বিষয়ে কৈছে কিনো কৈছে আমি চাও the fourth schedule to the Indian
Indian Constitution of India deals with the allocation seats in the Rajya Sabha to the seats, states and union territories. As the union, the territories are union, amar ji Rajya aru কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ আছে সেই কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ যি ৰাজ্যসভালৈ সিট আছে সেই সিটসমূহৰ সমান বিতৰণৰ ওপৰত ক'ত কোৱা হৈছে এই 4th শিডিউলত কোৱা হৈছে আৰু কি আছে this allocation allocation to কিহৰ ওপৰত ভিত্তি কৰি এই যে আসন বিতৰণ কৰা হয় ৰাজ্যসভাৰ যে আসন বিতৰণ কৰা হয় ৰাজ্যসমূহ আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ মাজত সেই আসনসমূহ বিতৰণ কিহৰ ওপৰত নিৰ্ভৰ কৰা হয় population of a state এই যে আমাৰ জনসাধাৰণ আমাৰ যি এখন ৰাজ্যৰ যি জনসাধাৰণ আছে বা আমাৰ এখন ৰাজ্যৰ যি জনসাধাৰণৰ সংখ্যা আছে জনসাধাৰণৰ পৰিমাণ আছে সেই তাৰ ওপৰতে ভিত্তি কৰি কি কৰা হয় এই সিট এলোকেশন সমূহ কৰা হয় হ'ব বুজিলো ক'ত কৰা হৈছিল সিট এলোকেশন 4th শিডিউলত ইয়াৰ বিষয়ে উল্লেখ আছে কিহৰ ওপৰত ভিত্তি কৰি কৰা হয় এখন ৰাজ্যৰ জনসাধাৰণৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি এই সিট এলোকেশন কৰা হয় কেৱল ৰাজ্যই নহয় কেন্দ্ৰীয় শাসিত অঞ্চল অৰ্থাৎ ইউনিয়ন টেৰিটৰিজ সমূহৰ ওপৰতো ভিত্তি কৰি ঠিক আছে হ'ব নেক্সট কোৱেশ্চনলৈ আগবাঢ়ো the basic structure doctrine was okay initiated by the Supreme Court during the উচ্চতম ন্যায়ালয় এই সময়ছোৱা মৌলিক গাঁথনিৰ মতবাদৰ বিষয়ে উল্লেখ কৰিছিল বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন কাৰ কোনটো কেছৰ জৰিয়তে ইয়াত থকা তলত দিয়া কোনটো কেছৰ জৰিয়তে কোনটো কেছৰ কেছ এটা কেছ হৈছিল ঠিক আছে কেছ এটা হৈছিল সেই কেছটোৰ ওপৰত কোনটো কেছৰ ওপৰত সময়ছোৱাত এই বেসিক স্ট্ৰাকচাৰ অফ ডক্ট্ৰিনৰ বিষয়ে সুপ্ৰিম কোৰ্টে দিছিলে সুপ্ৰিম কোৰ্টে আমাক ধাৰণা দিছিলে বা সুপ্ৰিম কোৰ্টে ইয়াৰ ওপৰত কি দিছিলে মতবাদ ঘোষণা কৰিছিলে কাৰ কোনটো আছিলে কি হ'ব obviously কেশৱানন্দ ভাৰতী কেছ কি কেতিয়া আছিলে কেশৱানন্দ ভাৰতী কেছৰ বিষয়ে যদি আমি জানিবলৈ যাওঁ কি হ'ব পাৰে কাৰ কেশৱানন্দ ভাৰতী কেছ কি হ'ব the basic structure doctrine established by Indian judiciary in the 1973 কেতিয়া হৈছিল 1973 কি হৈছিল কেশৱানন্দ ভাৰতী ভাৰ্চেছ state of Kerala Kesavananda Bharati versus state of Kerala holds the certain fundamental features of the Indian constitution cannot be amended ji amar fundamental features homu asile সেই fundamental features homu amar ki koribo pare he homu সংশোধন কৰিব নোৱাৰে বুলি পাৰ্লিয়ামেন্টৰ দ্বাৰা সংশোধন পাৰ্লিয়ামেন্টত আইন প্ৰণয়নৰ জৰিয়তে সংশোধন কৰিব নোৱাৰে বুলি ক'ত কৈছিলে এই কেশৱানন্দ ভাৰতী কেছত এই সুপ্ৰিম কোৰ্টে আমাৰ ৰায়দান দিছিলে সুপ্ৰিম কোৰ্টে কিহৰ ৰায়দান দিছিলে এই যে আমাৰ আৰ্টিকল কোড আছে বেসিক স্ট্ৰাকচাৰ ফান্ডামেন্টাল ফিচাৰ্স যিসমূহ আছে যিসমূহ ফান্ডামেন্টাল ফিচাৰ্স আছে ইণ্ডিয়ান কনস্টিটিউচনৰ কোড আছে আৰ্টিকল 368 ত ইয়াৰ বিষয়ে উল্লেখ আছে আৰ্টিকল 368 ত যিসমূহ ফান্ডামেন্টাল ফিচাৰ্স আছে সেইসমূহ কি কৈছিলে সেইসমূহ পাৰ্লিয়ামেন্টৰ কোনো আইনৰ দ্বাৰা কি কৈছিলে এমেন্ডমেন্ট সংশোধনী কৰিব নোৱাৰে বুলি কৈছিলে সেইসমূহ কি আছিলে যেনেকৈ ধৰি ললো আমাৰ ডেমক্ৰেসি হৈ গল ডেমক্ৰেসি তাৰ পিছত আৰু কি আছিলে ডেমক্ৰেসি আৰু কি আছে ফান্ডামেন্টাল ফিচাৰ্স কি আছিলে ফেডাৰেলিজম আৰু কি আছিলে সেকুলাৰিজম আৰু ডেমক্ৰেসি ফেডাৰেলিজম সেকুলাৰিজম জুডিচিয়াল ৰিভিউ যি আছিলে এই সমূহ কি হৈছিলে এই সমূহ কেতিয়া এই বেসিক যি পাৰ্লিয়ামেন্টৰ যি আইন সংশোধনীৰ জৰিয়তে কি কৰিব নোৱাৰে এমেন্ডমেন্ট কৰিব নোৱাৰে বুলি কৈছিলে ফান্ডামেন্টাল যি ফিচাৰ্স আছিলে যিবোৰ আৰ্টিকল 368 আছিলে সেই সমূহ কি কৰিব নোৱাৰে বুলি কৈছিলে সংবিধানৰ যি সংসদে সেই সমূহ সংশোধন কৰিব নোৱাৰে বুলি কৈছিলে ফান্ডামেন্টাল ফিচাৰ্স কোড আছিল বুলি ক'লে কি কম আৰ্টিকল 368 ত কি আছিলে যেনেকৈ ডেমক্ৰেসি হৈ গল ফেডাৰেলিজম হৈ গল সেকুলাৰিজম হৈ গল জুডিচিয়াল ৰিভিউ হৈ গল সেই সমূহ কি কৰিব নোৱাৰে এই যি কেশৱানন্দ ভাৰতী কেছে কৈছিলে যে এই সমূহ পাৰ্লিয়ামেন্টে এমেন্ডমেন্ট বা সংশোধন কৰিব নোৱাৰে ঠিক আছে নেক্সট কোৱেশ্চনলৈ আগবাঢ়ো
Okay, ইয়াৰ পিছত কি হ'ব? The Panchayati Raj systems under Part 9 of the Indian Constitution of India does not apply to the state of ভাৰতৰ সংবিধানৰ নৱম অংশৰ অধীনত থকা পঞ্চায়তী ৰাজ ব্যৱস্থাসমূহ ৰাজ্যৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। কোন ৰাজ্যৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় বুলি আমাক কৈছে? The Panchayati Raj system under Part 9 code আছে Part 9 ৰ ইয়াৰ বিষয় আছে of the Indian Constitution does not apply the কোন কেইখন ষ্টেটত এই যি আমাৰ নৱম অংশৰ অধীনত থকা পঞ্চায়তী ৰাজ ব্যৱস্থা আছে সেইসমূহ প্ৰযোজ্য নহয়। ক'ত নহয়? আসাম, মিজোৰাম, নাগালেণ্ড, মেঘালয়, ত্ৰিপুৰা, নাগালেণ্ড, মেঘালয়, মিজোৰাম, ছিকিম, ত্ৰিপুৰা নে মেঘালয়? কি হ'ব? এনসাৰ কৰা কি হ'ব? ওকে, মনজিত পলে কৈ আছে সি আৰু কোনোবা এনসাৰ কৰিব? কি হ'ব ইয়াৰ এনসাৰ? সি ওকে, ঠিক আছে। কি হ'ব ইয়াৰ এনসাৰ? কি হ'ব পাৰে? Obviously কি হ'ব? নাগালেণ্ড, মেঘালয় এণ্ড মিজোৰাম। য'ত কি কৰিব নোৱাৰে? য'ত তোমালোকৰ এই Part 9 of the Indian Constitution does not apply to the states, এই যি পঞ্চায়তী ৰাজ ব্যৱস্থা আছে সেই ব্যৱস্থাসমূহ এই ৰাজ্যৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। ঠিক আছে। The Panchayati Raj system under Part 9 of the Indian Constitution does not apply to the states of Nagaland, Meghalaya, Mizoram. কি কৈছে যে আমাৰ নৱম অনুসূচী আছে য'ত পঞ্চায়তী ৰাজ ব্যৱস্থাৰ বিষয়ে কৈছে অনুসূচী পাৰ্ট। ওকে, যি পাৰ্ট অংশ 9 নম্বৰ অংশৰ আছে নৱম অংশৰ অধীনত যি ইণ্ডিয়ান কনষ্টিটিউচনৰ যি পঞ্চায়তী ৰাজ ব্যৱস্থা আছে সেইসমূহ নাগালেণ্ড, মেঘালয় আৰু মিজোৰামত ইয়াৰ যি প্ৰভাৱ সেই প্ৰভাৱটো এপ্লাই নহয় বুলি আমাক কৈছে। আৰু কি কৈছে? নাগালেণ্ড, মেঘালয় and Mizoram are exempt from the direct application of Part 9 due to their special social historical conditions which are often linked with tribal customs and governance. কি ক'লে? এই লাইনটো আমাক কি বুজালে? কিয় নহয় সেইটো বস্তু বুজি লোৱা। যি নাগালেণ্ড আৰু মেঘালয়, মিজোৰাম আছে তাত কি হৈছে? তাত এই যি 9 নম্বৰ পাৰ্টত যি আমাৰ পঞ্চায়তী ৰাজ ব্যৱস্থা আছে সেই পঞ্চায়তী ৰাজ ব্যৱস্থা ডাইৰেক্ট এপ্লিকেবল নহয়। কিয়নো তাত কিছুমান বিশেষ সামাজিক আৰু ঐতিহাসিক কণ্ডিশ্যন আছে, ঐতিহাসিক যি কাৰণ আছে সেই কাৰণসমূহ কেনেকুৱা? যিসমূহ ট্ৰাইবেল কাষ্টম, তেওঁলোকৰ যি ট্ৰাইবেল ৰীতি নীতি আৰু তেওঁলোকৰ যি মানে জনজাতীয় ৰীতি নীতি বা পৰিচালনাৰ লগত জড়িত হৈ আছে। সেইকাৰণে এই বস্তুসমূহ ডাইৰেক্ট নৱম পাৰ্ট যি আছে 9 নম্বৰ পাৰ্টৰ যি পঞ্চায়তী ৰাজ ব্যৱস্থা আছে সি ডাইৰেক্ট তাত কি হয়? এপ্লিকেবল নহয় বুলি আমাক কৈছে। কাৰণ অলৰেডি তেওঁলোকৰ নিজৰ যিসমূহ জনজাতীয় তেওঁলোকৰ কাষ্টমছ আছে, কাষ্টমছ মানে কি হয়? ৰীতি নীতি বা তেওঁলোকৰ পৰিচালনা কৰাৰ যি জনজাতীয় তেওঁলোকৰ সেইসমূহ আছে কাৰণে ডাইৰেক্ট কি হয়? ডাইৰেক্ট তাত এপ্লাই নহয় বুলি কৈছে। ঠিক আছে, তো নেক্সট কুৱেশ্যন আগবাঢ়ো। কি হ'ব? ফাৰ্ষ্ট definite step to provide parliamentary control over East India Company was taken by East India Company ওপৰত সংসদীয় নিয়ন্ত্ৰণ প্ৰদান কৰাৰ প্ৰথম নিশ্চিত নিক্ষেপ কাৰ দ্বাৰা লোৱা হৈছিল? কোনখন আইনৰ জৰিয়তে আমাৰ ব্ৰিটিছ গভৰ্ণমেণ্ট যি আছে ব্ৰিটিছ গভৰ্ণমেণ্টে শাসনৰ কিছু অংশ নিজৰ হাতলৈ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা নিজৰ হাতলৈ নিছিল? কোনখন আইনৰ জৰিয়তে? ইয়াত থকা কোনখন আইনৰ জৰিয়তে? ফাৰ্ষ্ট পঢ়াইছিলো যেতিয়া মই আহিছিলো ইয়াতে প্ৰথম তেতিয়া তোমালোকক এই যি হিষ্টৰিকেল বেকগ্ৰাউণ্ড অফ ইণ্ডিয়ান পলিটি তাৰ বিষয়ে পঢ়াইছিলো। হিষ্ট্ৰীটো হয়তো তোমালোকে পাই আহিছা। এখন এক্ট পাছ কৰিছিল ব্ৰিটিছ সংসদৰ পৰা, এখন এক্ট পাছ কৰিছিল যিখন এক্টৰ দ্বাৰা তেওঁলোকে কি কৰিছিলে? এক্টৰ দ্বাৰা ইষ্ট ইণ্ডিয়া কোম্পানীৰ কিছু পাৱাৰ তেওঁলোকে নিজলৈ স্থানান্তৰিত বা হস্তান্তৰিত কৰিছিল। ঠিক আছে, সেইটো হৈছিলে ফাৰ্ষ্ট ষ্টেপ আছিলে। ফাৰ্ষ্ট ষ্টেপ কোনটো আছিলে? কোনখন হ'ব? সবে কৈ আছে 1970। অবভিয়াসলি কি হ'ব? Regulating Act 1973 কি হৈছিলে? The Regulating Act 1973 was the first definite step taken by British government to provide parliamentary control over East India Company. East India Company ওপৰত নিজৰ কন্ট্ৰল আনিবলৈ প্ৰথম পদক্ষেপ হিচাপে এই যি Regulating Act 1973 Regulating Act 1773 চনৰ এই যি আইনখন
ব্ৰিটিছ চৰকাৰে কাৰ ওপৰত দিছিল এই ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত দিছিল যাতে কিছু অংশ কিছু ক্ষমতাৰ কিছু অংশ তেওঁলোকে হস্তান্তৰ কৰিব পাৰে it was the passed by the British Parliament to regulate the company's affair in India by centralizing administration and curbing corruption কি কৰিছিলে আমাৰ যি ব্ৰিটিছ তেওঁলোকৰ যি ব্ৰিটিছ গভৰ্ণমেণ্ট আছিলে ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰিছিলে যে এই আমাৰ যি কোম্পানী আছিলে কোম্পানী ইণ্ডিয়াৰ যি কোম্পানীসমূহ এফেয়াৰ চলি আছে যিসমূহ কাম কাজ চলি আছিলে সেইসমূহ এটা ৰেগুলেট কৰিবৰ কাৰণে আৰু যি কৰাপচন একদম বহুত বেছি কৰাপচন হৈ গৈছিল তাক প্ৰতিৰোধ কৰিবৰ কাৰণে এই একখন আনা হৈছিলে দ্য ৰেগুলেটিং এক্ট 1773 কি হৈছিলে ইয়াতে ফাৰ্ষ্ট কি কৰা হৈছিলে গভৰ্ণৰ অফ বেংগলৰ যিটো পদ আছিলে গভৰ্ণৰ অফ বেংগলৰ যিটো পদ আছিলে তাক গভৰ্ণৰ জেনেৰেল অফ বেংগললৈ কি কৰা হৈছিলে ৰূপান্তৰ কৰা হৈছিলে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন বুলি ক'লে কি ক'বা শিকাইছিলো ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কমেন্ট সেকশনত আহি যাব লাগে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে ৱাৰেন হেষ্টিং yes ৱাৰেন হেষ্টিংছ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল এই ক্ষেত্ৰত তেওঁ সহায় কৰিবৰ কাৰণে এখন 4 মেম্বাৰ্ছৰ এক্সিকিউটিভ কাউন্সিলো বহোৱা হৈছিলে 4 মেম্বাৰ্ছৰ এক্সিকিউটিভ কাউন্সিল বহোৱা হৈছিলে একদম এবিলাক পইণ্ট মনত থাকি যাব লাগে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল ৱাৰেন হেষ্টিং তেওঁ সহায় কৰিবৰ কাৰণে 4 জন মেম্বাৰৰ সৈতে এখন এক্সিকিউটিভ কাউন্সিল বহোৱা হৈছিল আৰু ফাৰ্ষ্ট টাইমৰ কাৰণে সুপ্ৰিম কোৰ্ট বহোৱা হৈছিল ক'ত ফৰ্ট উইলিয়ামত ফাৰ্ষ্ট টাইমৰ কাৰণে কি কৰা হৈছিলে সুপ্ৰিম কোৰ্ট বহোৱা হৈছিলে এইখিনি সময়তে সুপ্ৰিম কোৰ্ট ফাৰ্ষ্ট স্থাপন কৰা হৈছিলে ফৰ্ট উইলিয়ামছ কোন আছে ইন কলকাতা সেই সময়ৰ কলকাতা ঠিক আছে ফৰ্ট উইলিয়ামছত এখন সুপ্ৰিম কোৰ্ট বনোৱা হৈছিলে কিমান সুপ্ৰিম কোৰ্ট বনোৱা হৈছে আৰু ফাৰ্ষ্ট চিফ জাষ্টিস কোন আছিলে সেই সুপ্ৰিম কোৰ্টৰ ফাৰ্ষ্ট চিফ জাষ্টিস কোন আছিলে ইয়াৰ বিষয়ে মই তোমালোকক শিকাইছিলো কি আছিলে ছাৰ এলিজা ইম্পেক ছাৰ নকওঁ অকল এলিজা ইম্পে কম ঠিক আছে অকল এলিজা ইম্পে কম ঠিক আছে ওকে কোন আছিলে এলিজা ইম্প্ৰেছ চিফ জাষ্টিস আছিলে ঠিক আছে ছাৰ এলিজা ইম্পে ফাৰ্ষ্ট কি আছিলে তেখেত চিফ জাষ্টিস ঠিক আছে কোৰ্ট বহোৱা হৈছিলে ফৰ্ট উইলিয়াম ইন কলকাতা ৱাৰেন হেষ্টিং ফৰ এক্সিকিউটিভ কাউন্সিল আছিলে তেওঁলোকৰ লগত yes ছাৰ এলিজা ইম্পে okay নেক্সট কোৱেশ্চন কৰা ওকে ইয়াৰ পাছতে মই তোমালোকক এটা কথা ক'বলৈ বিচাৰো যে আমাৰ যি 5 নৱেম্বৰ আছে 5 নৱেম্বৰ অথনিও কৈছিলো 5 নৱেম্বৰত আমাৰ এটা বেটছ আহিবলৈ গৈ আছে কি এডিআৰই চেম্পিয়ন বেটছ এইটো তোমালোকৰ অফলাইনত ষ্টাৰ্ট কৰা হ'ব য'ত তোমালোকে আসামিজৰ লগতে ইংলিছ মিডিয়ামৰো সুবিধা পাবা ঠিক আছে ইয়াতে কি থাকিব কমপ্লিট সিলেবাস কভাৰেজ থাকিব লাইব্ৰেৰী ফেচিলিটি আছে তোমালোকৰ ষ্টাডি মেটেৰিয়েলছ পাই যাবা যিসমূহ এক্সাম ওৰিয়েন্টেড হয় ঠিক আছে ক্লিন হ্যান্ড রিটেন নোটস পাবা ডেইলি তোমালোকে প্ৰেক্টিস পেপাৰ পাই যাবা আৰু আমাৰ যি মেন্টৰশিপ আছে সেই মেন্টৰশিপ আৰু গাইডেন্স তোমালোকে ইয়াৰ জৰিয়তে পাই যাবা আৰু কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব বুলি কৈছো 5th নৱেম্বৰ পৰা ষ্টাৰ্ট হ'ব আৰু ইয়াৰ প্ৰাইস অনলি 5999 আৰু যদি তোমালোকে ইয়াৰ বিষয়ে জানিবলৈ বিচৰা কি কৰিবা আমাৰ যি নম্বৰ আছে এই নম্বৰটোত এবাৰ কন্টাক্ট কৰিলে তোমালোকক ইয়াৰ বিষয়ে জনাই দিয়া হ'ব আৰু বেছি টাইম নকৰিবা কাৰণ কি হৈছে স্যার আমার স্যার কেবল ভগত সিং yes ভগত সিং ওকে আৰু ইয়াৰ বিষয়ে জানিবলৈ হলে এই তলত এটা নাম্বাৰ দিয়া আছে আৰু এই ইয়াতো এটা নাম্বাৰ আছে সেই নাম্বাৰটো তোমালোকে এবাৰ কল কৰিব পাৰা কল কৰিলে তোমালোকক গোটেইখিনি ডিটেইলছ দি দিয়া হ'ব আৰু এই গোটেইখিনি কভাৰেজ তোমালোকে অকল অনলি কম্পিটিশন আসামত পাবা য'ত তোমালোকক সম্পূৰ্ণ এটা ষ্ট্ৰাকচাৰেড মেথডত ইয়াৰ কি কৰা হ'ব ইয়াৰ তোমালোকক
গোটেই বস্তুখিনি পঢ়োৱা হ'ব আৰু এই বেটছটোৱে হৈছে চেম্পিয়ন কাৰণ তোমালোক প্ৰতিজন একোজন চেম্পিয়ন ঠিক আছে তো গতিকে এই চেম্পিয়ন বেটছ তোমালোকৰ কাৰণে লৈ অহা হৈছে যদি অফলাইনত পঢ়িব বিচাৰা তেতিয়াহ'লে 5 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'বলৈ গৈ আছে আৰু ইয়াৰ বিষয়ে এই নাম্বাৰটোত তোমালোকে জানিব পাৰা বেছি দেৰি নকৰো বাকি কোৱেশ্চনখিনি ষ্টাৰ্ট কৰো ওকে ঠিক আছে the most essential feature of a federal government is যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ আটাইতকৈ প্ৰয়োজনীয় বৈশিষ্ট্যটো কি বুলি সুধিলে আমি কি ক'ম division of power between the federal and state government আৰু যুক্তৰাষ্ট্ৰৰ মাজত শাসনৰ ক্ষমতাৰ সমবিতৰণ supremacy of parliament আজি আমাৰ সংসদ আছে সেই সংসদৰ কি হৈছে সংসদৰ ক্ষমতা আটাইতকৈ বেছি বুলি কৈছে supremacy of judiciary আমাৰ যি আইনী আছে সুপ্ৰিম কোৰ্ট আছে তাৰ আটাইতকৈ তাৰ ক্ষমতা আটাইতকৈ বেছি বুলি কৈছে সিঙ্গল সিটিজেনশিপ একক নাগৰিকত্ব কি হ'ব প্ৰাইস হাই স্যাৰ ওকে সেইখিনি তোমালোকে কিন্তু মানে অফলাইনত তোমালোকে বহুতখিনি বস্তু পাই যাবা ঠিক আছে অফলাইনত মই কৈছো না তোমালোকে সেইখিনি প্ৰাইসটো তোমালোকৰ হাই নহয় আই থিংক কিন্তু যিখিনি বস্তু আমি তোমালোকক প্ৰভাইড কৰিম না সেইখিনি বস্তু তোমালোকক আৰু কোনেও এইটো প্ৰাইজত কিন্তু কোনেও প্ৰভাইড নকৰে ঠিক আছে এইটো প্ৰাইজত আৰু কোনেও প্ৰভাইড নকৰে কি হ'ব ইয়াৰ এনসাৰ কি হ'ব সবে কৈ আছে কি হ'ব লগে লগে যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থাৰ কি হ'ব পাৱাৰ বিটুইন ফেডাৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট ইয়েছ অবভিয়াছলি ইয়াৰ এনসাৰ কি হ'ব ডিভিজন অফ পাৱাৰ বিটুইন ফেডাৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট হ'ব ঠিক আছে ওকে কি কৈছে The most essential feature of a federal government is division of power between central authority and the various constituent units. The system creates two or more levels of government such as national government, state governments that each exercise authority within their own distinct jurisdiction. মানে কি হয় ফেডারেল গভর্নমেন্টত কি হয় তোমালোকৰ এঠাইতে তোমালোকৰ শাসনটো কেন্দ্ৰীভূত কৰি নথৈ তাক ভাগ বিতৰা কৰি দিয়া হয় ক্ষমতাৰ যি বিকেন্দ্ৰীকৰণ বুলি কোৱা হয় হেতুৱে হৈছে কি হৈছে ফেডাৰেল গভৰ্নমেন্টৰ এটা মুখ্য বৈশিষ্ট্য যত তোমালোকৰ যি ক্ষমতাসমূহ আছে এটা ঠাইতে কেন্দ্ৰীভূত কৰি নথৈ তাক বিভিন্ন ইউনিট বিভিন্ন এককৰ মাজত ভাগ কৰি দিয়া হয় যাতে এটা সুস্থ পৰিচালনা চলি থাকিব পাৰে তো তাৰ কাৰণে এই যি কি কোৱা হয় এই ডিভিজন অফ পাৱাৰ বিটুইন ফেডাৰেল এণ্ড ষ্টেট গভৰ্নমেন্টত কোৱা হয় যদি তোমালোকে অকল কেন্দ্ৰতে শাসন কি হয় কেন্দ্ৰীভূত হৈ থাকে তেতিয়াহ'লে যি আমাৰ পৰিচালনা আছে দেশৰ যি পৰিচালনা আছে ভালদৰে নহ'ব পাৰে এতিয়া আমাৰ কি হৈছে কেন্দ্ৰত শাসন আছে ঠিক তেনেকৈ ষ্টেটত তোমালোকৰ কি হৈছে শাসন বিলাই দিয়া হৈছে ষ্টেটখন পৰিচালনা কৰিবৰ কাৰণে আমাৰ ষ্টেট গভৰ্নমেন্ট আছে আৰু গোটেই দেশখন পৰিচালনা কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ আছে তো ষ্টেট গভৰ্নমেন্টৰ কিছুমান কাম যিসমূহ চেন্ট্ৰেল গভৰ্নমেন্টে কৰিব নোৱাৰিব পাৰে কিছুমান যেনেকৈ ধৰি লওক এখন গাঁৱৰ উন্নতিৰ ক্ষেত্ৰত যিমান চেন্ট্ৰেল গভৰ্নমেন্টে ইনপুট দিব পাৰিব তাতকৈ নিজৰ যিখন ষ্টেট গভৰ্নমেন্ট আছে সি বেছিকৈ ইনপুট দিব পাৰিব গতিকে কি কৰা হয় এই যি পাৱাৰ আছে সেই কাৰণে ভালকৈ পৰিচালনা কৰিবৰ কাৰণে এখন দেশ ভালকৈ পৰিচালনা কৰিবৰ কাৰণে বিভিন্ন এককৰ মাজত সেই পাৱাৰসমূহ বিতৰণ কৰি দিয়া হয় যাতে সুস্থ এটা পৰিচালনা চলি থাকিব পাৰে আৰু সেইটোৱে হৈছে ইয়াৰ প্ৰধান বৈশিষ্ট্য কি ডিভিজন অফ পাৱাৰ বিটুইন ফেডাৰেল এণ্ড ষ্টেট গভৰ্নমেন্ট হ'ব ঠিক আছে ওকে ওকে ঠিক আছে ওকে কি দিয়া আছে via which among the following amendments of the Constitution of India Delhi was designated as national capital territory ভাৰতৰ সংবিধানৰ নিম্নলিখিত কোনটো সংশোধনীৰ ভিতৰত দিল্লীক ৰাষ্ট্ৰীয় ৰাজধানী অঞ্চল দিল্লীক দেশৰ ৰাজধানী অঞ্চল হিচাপে কি কৰা হৈছিল কোনটো এমেন্ডমেন্টৰ জৰিয়তে মনোনীত কৰা হৈছিল বুলি আমাক কৈছে কোনটো এমেন্ডমেন্টৰ জৰিয়তে ইয়াক কোৱা হৈছিল যে দিল্লী ভাৰতৰ কি আছে কেন্দ্ৰীয় শাসিত টেৰিটৰি অঞ্চল বা নেশনেল ক্যাপিটাল টেৰিটৰি বা কেন্দ্ৰীয় শাসিত ৰাষ্ট্ৰীয় ৰাজধানী অঞ্চল কোনটোৰ জৰিয়তে কোৱা হৈছিল অপশন এ বুলি কৈ আছে অপশন এ ওকে ঠিক আছে আৰু কোনোবা এনসাৰ কৰিবা কি হ'ব ইয়াৰ এনসাৰ কি হ'ব পাৰে ইয়াৰ এনসাৰ again option A okay ঠিক আছে চাও কি হ'ব yes Delhi was designated as the capital of territory through 69th amendment কেতিয়া 69th amendment of
1991 69 Amendment Act 1991 or জৰিয়তে কি কোৱা হৈছিল National Capital Territory বুলি কোৱা হৈছিল দিল্লী This amendment granted Delhi a special status provide for the legislative assembly আমাৰ দিল্লীত যি আছে এখন legislative বিধান সভা আছে এই এমেন্ডমেন্টৰ জৰিয়তে এখন বিধান সভা ইয়াক প্ৰদান কৰা হৈছিল Council of Ministers আছে ঠিক আছে introduce article 239 to the constitution govern Delhi unique administration structure Delhi eta union eta unique eta বিশেষ বৈশিষ্ট্যপূৰ্ণ থকা administrative area হিচাপে কোনটো amendment কৈছিলে 69 amendment of 1931 আৰু ইয়াক কোনটো article জৰিয়তে introduce কৰা হৈছিল বুলি ক'লে কি বুজাম 239 ঠিক আছে Okay, 69 Amendment 1991 or জৰিয়তে কি কৰা হৈছিল যে Delhi was designated as National Capital Territory আৰু দিল্লীক ৰাষ্ট্ৰীয় ৰাজধানী অঞ্চল হিচাপে ইয়াৰ কি কৰা হৈছিল মনোনীত কৰা হৈছিল নেক্সট কোৱেশ্চনলৈ আগবাঢ়ো Okay, same question আহি গৈছে Okay, the Attorney General of India is legal advisor to Bharator Attorney General কি কৈছে Bharator Attorney General হৈছে দেশৰ আইনী উপদেষ্টা কাৰ উপদেষ্টা Bharator Attorney General হৈছে দেশৰ আইনী উপদেষ্টা কাৰ উপদেষ্টা বুলি ক'লে কি বুজিম কাৰ উপদেষ্টা Sir, মোৰ amendment কিছুমান মনত নাথাকে সব amendment মনত থাকিব নালাগে যি amendment মই পঢ়াই আছো হেখিনি ভালকে টুকি থৈ যোৱা যদি মই কিবা amendmentৰ কথা কৈ আছো সেই amendment খিনি ভালকে টুকা আৰু হেখিনি ৰিভিজন কৰা হ'ব বেলেগ মই যি দি আছো হেখিনিয়ে পঢ়া ঠিক আছে তাতকে বেছি amendment পঢ়িব নালাগে ইমান amendment নাহে মই যি amendment দি আছো ইম্পৰ্টেন্ট amendment মই লৈ আহো আৰু হেখিনিয়ে তোমালোকে পঢ়া আৰু হেখিনিয়ে পৰীক্ষাত ৰিপিটেশনত আহি থাকে হ'ব ওকে কি কৈছে অপচন এ ওকে ঠিক আছে কি আছে the Attorney General of India legal advisor to the কাৰ হয় President of India হয় নে Government of India হয় President of India হয় নে Government of India হয় amendment মনত আছে খুব ভাল কাৰ হয় Union of India Government of India Attorney General কাৰ আইনী উপদেষ্টা হয় কাৰ একদম মনত থাকি যাব লাগিব The Attorney General of India legal advisor কাৰ আইনী উপদেষ্টা হয় Union Government বা Government of India ঠিক আছে আৰু Attorney General কি বুলি কোৱা হয় Highest Law Officer আটাইতকৈ উচ্চতম আইনী বিষয়া বুলি ক'লে আমি কাক বুজিম উচ্চতম আইনী বিষয়া বুলি ক'লে The Attorney General of India বুজিম The position Attorney General of India established under কোনটো আৰ্টিকলৰ জৰিয়তে Article 76 Article 76 or জৰিয়তে Article 76 or জৰিয়তে এই Attorney General of India post to কি কৰা হৈছিল establish কৰা হৈছিল The Attorney General of India performs other legal duty assigned by the President আৰু প্ৰেসিডেন্টে কিছুমান কি দিয়ে legal duties assign কৰে legal duties দিয়ে যিসমূহ আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি Attorney General কিছুমান legal duties দিয়ে সেই আইনী যি ডিউটি আছে লিগ্যাল ডিউটিজ সেই ডিউটিজ সমূহ দিয়ে যাক Attorney General of India পালন কৰি আহিছে আৰু ইয়াৰ বিষয় আৰ্টিকল 76 আছে কাৰ উপদেষ্টা বুলি ক'লে কি বুজিম কাৰ উপদেষ্টা বুলি ক'লে আমি বুজিম গভৰ্ণমেন্ট অফ ইন্ডিয়া বা ইউনিয়ন অফ ইন্ডিয়া আৰু তেখেতক Attorney General of India আমাৰ দেশৰ সৰ্বোচ্চ আইনী বিষয়া বুলি গণ্য কৰা হয় সৰ্বোচ্চ আইনী বিষয়া বুলি গণ্য কৰা হয় ঠিক আছে who is the high civil servant of the Indian Union government কেন্দ্ৰীয় চৰকাৰৰ সৰ্বোচ্চ সামৰিক কৰ্মচাৰী কোন Attorney General Cabinet Secretary Home Secretary and Principal Secretary to the PM কি হ'ব answer কি হ'ব লগে আহি যাব লাগে কি হ'ব কি হ'ব who is the highest civil servant of the union government কেন্দ্ৰীয় চৰকাৰৰ সৰ্বোচ্চ সামৰিক কৰ্মচাৰী কোন Attorney General হ'ব নে কি হ'ব সৰ্বোচ্চ সামৰিক কৰ্মচাৰী কোন বুলি খুদিলে কি কম ইয়াৰ আনসাৰ কি হ'ব পাৰে ইয়াৰ আনসাৰ অপচন এ বুলি কৈছে হয় জানো অপচন এ Attorney General সৰ্বোচ্চ সামৰিক কৰ্মচাৰী highest civil servant কোন হ'ব
কোন হব বুলি কি কৰে the highest civil servant of Indian Union government is the cabinet secretary option B is the right answer cabinet secretary হৈছে আমাৰ কি মনত থাকিব লাগিব highest civil servant of Indian government who is the senior most civil servant in the government of India the cabinet secretary act as the topmost executive official heads the cabinet secretary and the ex-officio chairman of the civil services board মনত থাকি যাব লাগিব ঠিক আছে ওকে কি হ'ব কোন বুলি ক'লে ক্যাবিনেট সেক্রেটারি কি হৈছে আমাৰ সৰ্বোচ্চ সামৰিক কৰ্মচাৰী হাই সিভিল সাৰ্ভেন্ট অফ ইউনিয়ন গভৰ্ণমেন্ট নেক্সট কোৱেশ্চন লৈ যাও which of the following constitutional amendment act deals with the elementary education as a fundamental rights কি হ'ব পাৰে নিম্নলিখিত কোনটো সাংবিধানিক সংশোধনী আইনত প্ৰাথমিক শিক্ষাক মৌলিক অধিকাৰ হিচাপে কি কৰা হৈছিল বিবেচনা কৰা হয় কোনটো সংবিধান সংশোধনী আইনৰ জৰিয়তে প্ৰাথমিক শিক্ষাক মৌলিক শিক্ষা হিচাপে বিবেচনা কৰা হৈছিল কোনটোৰ জৰিয়তে আই যাব লাগে 86 yes obviously কি হ'ব 86 amendment act কিমান 86 amendment act 2002 deals with the elementary education as a fundamental right elementary education প্ৰাথমিক শিক্ষাক আমাৰ মৌলিক অধিকাৰ হিচাপে কোনটোৱে কৈছিলে কোনটো কনস্টিটিউশন এমেন্ডমেন্ট একে কৈছিলে 86 সংবিধান সংশোধনী আইন 2002 চনত যেটো সংবিধান সংশোধনী আইন হৈছিল 86তম তাকিয়ে কি কৈছিলে যে আমাৰ প্ৰাথমিক শিক্ষা আছে যে প্ৰাথমিক শিক্ষা হেয়া হৈছে আমাৰ মৌলিক অধিকাৰ হিচাপে বিবেচনা কৰা হৈছে দা এমেন্ডমেন্ট এডেড আৰ্টিকল 21A কোনটো আৰ্টিকলত এড কৰা হৈছিল আৰ্টিকল 21 ক বা ইংলিছত আৰ্টিকল 21A to the Indian constitution which grants free and compulsory education all the children between 6 to 12 যিয়ে আমাক কি কৰিছে এটা গ্যাৰান্টি দিছিল যে সম্পূৰ্ণ বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা প্ৰদান কৰা হ'ব কোনটো এজৰ ল'ৰা ছোৱালীৰ মাজত 6 বছৰৰ পৰা 14 বছৰ সকলো শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা প্ৰদান কৰা হ'ব বুলি কোনটো এমেন্ডমেন্টে কৈছিলে 86 এমেন্ডমেন্ট এক্ট 2002 86তম সংবিধান সংশোধনী আইন 2002 চনত এই কোৱা হৈছে যে আৰু যেটো আমাৰ অনুচ্ছেদ 21 ক বা আৰ্টিকল 21A আছে যিয়ে কৈছিলে যে সকলো 6 বছৰৰ পৰা 14 বছৰ শিশুক আমি কি কৰিম বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰাথমিক শিক্ষা প্ৰদান কৰিম ঠিক আছে নেক্সট কোৱেশ্চনলৈ যাও Okay, the 79th amendment of the Indian Constitution is related to ভাৰতীয় সংবিধানৰ 79তম সংশোধনী আইন কাৰ সৈতে সম্পৰ্কিত বুলি কৈছে center state relation establish of two political parties fundamental rights reservation of seats for SC and ST and Anglo-Indians in the Lok Sabha and the State Assembly কি কোৱা হৈছিল reservation of seats মানে SC আৰু ST scheduled caste আৰু scheduled tribe দি seat reservation আৰু Anglo-Indians সকলৰ যি seat reservation লোকসভা আৰু ৰাজ্যসভা লোকসভা আৰু বিধানসভাত যি scheduled caste অনুসূচিত জাতি আৰু scheduled tribe অৰ্থাৎ অনুসূচিত জনজাতিৰ যি seat reservation আসন সংৰক্ষণৰ কথাৰ বিষয় ইয়াত কৈছে D is the correct answer yes obviously D is the correct answer the 79 amendment act asile the 79 amendment of the Indian Constitution is related to extending the reservation of seats for কি কৈছিলে এই যি প্ৰভিজন আছিল যি সিট ৰিজাৰ্ভেশনৰ যি প্ৰভিজন আছিল সেই প্ৰভিজনটো এক্সটেন্ড কৰা হৈছিল ঠিক আছে এক্সটেন্ড মানে কি তাক আকৌ বহাই দিয়া হৈছিল এক্সটেন্ড কৰা হৈছিল কাৰ শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবস এজ ৱেল দা special representation of Anglo-Indian community in the Lok Sabha and Rajya Sabha যি 79তম সংবিধান সংশোধনী আইন আছিল সেই 79তম সংবিধান সংশোধনী আইন কেতিয়া হৈছিল 79 Constitution Amendment Act কেতিয়া হৈছিল 1999 মনত থাকিব লাগিব 1999 ত 79 Constitution Amendment Act আহিছিল যত এই যি আমাৰ শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইব আৰু লগতে এংলো ইণ্ডিয়ানৰ যি সিট ৰিজাৰ্ভেশন আছিল আমাৰ বিধানসভা আৰু ৰাজ্যৰ বিধানসভা বা লোকসভা যি সিট ৰিজাৰ্ভেশন আছিল সেই ধাৰণাটো সেই প্ৰভিজনটো এক্সটেন্ড কৰি দিয়া হৈছিল আৰু কেতিয়ালৈকে এক্সটেন্ড কৰিছিল 10 years
10 yearsলৈকে এক্সটেন্ড কৰিছিলে ডেটটো কিমান আছিলে 26 জন 10 বছৰলৈ ইয়াক বঢ়াই দিয়া হৈছিলে 26 জন 2010 লৈকে ঠিক আছে 2010 চনৰ 26 জানুৱাৰী অৰ্থাৎ 10 বছৰ ইয়াক পুনৰ কি কৰা হৈছিলে এক্সটেন্ড কৰা হৈছিলে যি আমাৰ শিডিউল কাষ্ট শিডিউল ট্ৰাইব আৰু এংলো ইণ্ডিয়ানৰ যি ৰিপ্ৰেজেন্টেশন সিট ৰিজাৰ্ভেশন যেটো আছে লোকসভা আৰু আমাৰ ৰাজ্যৰ বিধানসভা সমূহত ঠিক আছে ৰাজ্যৰ বিধানসভা সমূহত পিছত যেতিয়া 104 amendment Constitution Amendment Act 2019 ত কি কৰা হৈছিলে এই যি SC ST যি ৰিজাৰ্ভেশন আছিল SC ST যি সিটৰ ৰিজাৰ্ভেশন আছিল তাক পুনৰ আকৌ কি কৰা হৈছিল এক্সটেন্ড কৰা হৈছিল কিন্তু কি হৈছিল আমাৰ যে এই এংলো ইণ্ডিয়ান কমিউনিটি যি ৰিজাৰ্ভেশন ইয়াক সম্পূৰ্ণৰূপে কি কৰা হৈছিল খতম কৰি দিয়া হৈছিল ওকে ঠিক আছে কি কৰা হৈছিল যি 104 কনস্টিটিউশন এমেন্ডমেন্ট এক্ট 2019 তাত কি কৰা হল তাত SC ST আকৌ কি কৰা ৰিজাৰ্ভেশন টু এক্সটেন্ড কৰা হল কিন্তু আমাৰ যি এংলো ইণ্ডিয়ানৰ যি ৰিজাৰ্ভেশন আছিল হেতু কি কৰা হৈছিল সেই প্ৰভিজনটো সম্পূৰ্ণৰূপে নাইকিয়া কৰি দিয়া হৈছিল বা খতম কৰি দিয়া হৈছিল এন্ড কৰি দিয়া হৈছিল ওকে দা প্ৰভিজন ৰিলেটেড টু দা অফিচিয়েল ল্যাঙ্গুৱেজ অফ ইণ্ডিয়া কেন এমেন্ডমেন্ট ভাৰতৰ চৰকাৰী ভাষাৰ সৈতে সম্পৰ্কিত ব্যৱস্থাসমূহ কোনটোৰ দ্বাৰা সংশোধন কৰিব পাৰি সিম্পল মেজৰিটি মিনিমাম 2/3 মেজৰিটি মিনিমাম 3/4 মেজৰিটি cannot be amendment কি হৈছিল আমাৰ যি ভাৰতবৰ্ষৰ যি অফিচিয়েল ল্যাঙ্গুৱেজ আছে সেই অফিচিয়েল ল্যাঙ্গুৱেজ ভাষাৰ সৈতে সম্পৰ্কিত ব্যৱস্থাসমূহ সংশোধন কৰিবৰ বাবে কি কোনটো মেজৰিটি প্ৰয়োজন আছে কোনটো মেজৰিটি বি বুলি কৈছে মনজিত পল হয় জানো বি বুলি কৈ আছে বি হয় জানো বি হয় জানো পৰিচিতা কৈ আছে এ obviously কি হ'ব অপচন এ সিম্পল মেজৰিটি দ্বাৰা আমি কি কৰিব পাৰো ভাৰতৰ চৰকাৰী ভাষাৰ সৈতে জড়িত বিধানসভা সংসদৰ দ্বাৰা সাধাৰণ সংখ্যাগৰিষ্ঠতাৰ দ্বাৰা সংশোধন কৰিব পাৰি সাধাৰণ সংখ্যাগৰিষ্ঠতা মানে কি সিম্পল মেজৰিটি দ্বাৰা আমি কি কৰিব পাৰো ইয়াৰ ব্যৱস্থাসমূহ সংশোধন কৰিব পাৰো ইয়াৰ কাৰণ হৈছে কিছুমান বিধান যেনে হিন্দীৰ সমান্তৰালকৈ ইংৰাজীৰ ব্যৱহাৰ বৃদ্ধি কৰাটো ঠিক আছে হিন্দীৰ লগতে আমি ইংলিছ ভাষাৰ যি আছে ইংলিছৰ যি কি কৰিম সম্প্ৰসাৰণ বৃদ্ধি কৰিম আৰু সাধাৰণ আইন শ্ৰেণীৰ অন্তৰ্গত আৰু এই সমূহ কি হয় আমাৰ সাধাৰণ যি সিম্পল আইন আছে সেই আইনৰ অন্তৰ্গত বুলি কৈছে আৰু সংবিধানৰ 368 অনুচ্ছেদৰ উদ্দেশ্যৰ বাবে ইয়াক সংশোধনী হিচাপে গণ্য কৰা নহয় বুলি আমাক কৈছে কি কলে ভাৰতৰ চৰকাৰী ভাষাৰ সৈতে যিসমূহ বিধান আছে সেইসমূহ আমি কি কৰিব পাৰিম বাস এটা কথা মনত ৰাখা সিম্পল মেজৰিটি দ্বাৰা আমি কি কৰিব পাৰিম এই ব্যৱস্থাসমূহ সংশোধন কৰিব পাৰিম ডিব্ৰুগড়ৰ পৰা চাই আছো ওকে ভাল কথা ঠিক আছে যদি ভাল পাইছা লাইক কৰি দিবা হ'ব যদি ডিব্ৰুগড়ৰ পৰা চাই আছা যদি ভাল পাইছা লাইক কৰি দিবা okay next question in India within how much period has the proclamation of emergency to the approved by both houses of the parliament ভাৰতত কিমান সময়ৰ ভিতৰত সংসদৰ দুইখন সদনে জৰুৰীকালীন ব্যৱস্থা ঘোষণা কৰাটো অনুমোদন কৰিব পাৰি 14 days 1 month 3 months 6 months কিমান হ'ব ভাৰতত কিমান সময়ৰ ভিতৰত সংসদৰ দুইখন সদনে জৰুৰীকালীন ব্যৱস্থা ঘোষণা কৰাটো অনুমোদন কৰিব পাৰি বুলি আমাক কৈছে কিমান সময় লাগে কিমান সময়ৰ ভিতৰত এটো কৰিব লাগিব অপচন ডি বুলি কৈছে 6 months কি হ'ব 14 days বুলি কৈছে ভালকে মন কৰে in India within how much period has the proclamation of emergency to be the approved by both houses of the parliament ভাৰতত কিমান সময়ৰ ভিতৰত সংসদৰ দুইখন সদনে জৰুৰীকালীন অৱস্থা ঘোষণা কৰাটো অনুমোদন এপ্ৰুভ কৰিব পাৰে বুলি কৈছে কিমান সময়ৰ ভিতৰত হোৱা নাই একদম পাৰা নাই একদম proclamation to 14 নেকি ঠিক আছে এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক থাকিলে ঠিক আছে আৰু ইয়াৰ কমেন্ট সেকশনত তোমালোকে উত্তৰটো মোক জনাবা হ'ব হোমৱৰ্ক থাকিলে
কি হ'ব 14 হ'ব লাগে কৈ আছে বহুতে বেলেগ কৈ আছে 6 months কৈ আছে কি হ'ব পাৰে কি হ'ব পাৰে কি হ'ব ইয়াৰ এনসাৰ তোমালোকে কমেন্ট সেকশনত ইয়াৰ বিষয় ইয়াৰ এটো তোমালোকৰ কাৰণে হোমৱৰ্ক থাকিলে ঠিক আছে এটা হোমৱৰ্ক দি দিলো ওকে ওকে ঠিক আছে যদি আজিলৈ ইমানখিনিতে তোমালোকৰ এই সেশনটো সামৰিছো যদি তোমালোকে ভাল লাগিলে তোমালোকৰ সেশনটো এবাৰ লাইক কৰি দিবা আৰু এই হোমৱৰ্কটো কৰিবলৈ নেপাহৰিবা ঠিক আছে এই হোমৱৰ্কটো কৰিবলৈ নেপাহৰিবা আৰু যদি ভাল লাগিলে এবাৰ লাইক কৰিবা শেয়াৰ কৰিবা লগতে আমাৰ এই সেশনটো হৈ গল কেনেকুৱা পালা কমেন্ট কৰি দিবা ঠিক হ'ব 3 মান হ'ব মই নকওঁ একো কমেন্ট সেকশনত তোমালোকে চোৱাগৈ পঢ়াগৈ অলপ পলিটি বস্তুখিনি পঢ়াগৈ প্ৰক্লেমেশনৰ বিষয় পঢ়াগৈ সংসদৰ কিমান সময়ৰ ভিতৰত অনুমোদন জনাব পাৰিব ইয়াৰ বিষয় পঢ়াগৈ আৰু পঢ়ি পলে সম্পূৰ্ণ এটা এনসাৰ এক লাইন নহয় 2-3 লাইনত কিয় হৈছে কেনেকৈ হ'ল এটা সম্পূৰ্ণ এনসাৰ তোমালোকে মোক কমেন্ট সেকশনত জনাব লাগিব হ'ব ঠিক আছে তো আজিলৈ ইমানখিনিতে সামৰিছো কাইলৈ তোমালোকক পুনৰ লগ পাম একেটা সময়তে আৰু একেটা টাইমত হ'ব ঠিক আছে তো আজিলৈ ৰাখিছো বাই বাই শুভৰাত্ৰি গুড নাইট ওকে